বান্ধৱীসকল জিনমণি কিটচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা বিৰাটেই ধুনীয়া ৰেচিপি বনাম, যিটো নেকি আমি সকলোৱে পেলাই দিওঁ। আজিখিনি মই কাচকলৰ বাকলিৰ এটা সুন্দৰ ৰেচিপি বনাম। আমিতো সাধাৰণতে কাচকলৰ বাকলি সকলোৱে পেলাই দিওঁ, কিন্তু আজি কি বনাম সকলোৱে ভিডিঅ'টো শেষলৈকে চাব, আৰু লগতে আৰু কিবা কিবি বনাম, চাই থাকিব ভিডিঅ'টো। তেনেহ'লে ব'লক। প্ৰথমে মই কাচকলটো ধুনীয়াকৈ ধুই বাকলিখিনি এইদৰে কাটি লৈছোঁ। আপোনালোকে যেনেকৈ মন তেনেকৈ কাটি ল'ব পাৰে, খালি অলপ ডাঠকৈ কাটিব। তাৰপিছত মই এনেকৈ গৰম পানীত এই গোটেই বাকলিখিনি সিজাই ল'ম। গোটেইখিনি বাকলি এইদৰে সিজাই ল'ম, আৰু যিহেতু বাকলিখিনি সিজামেই, কাচকলখিনিও এতিয়া ইয়াতে মই সিজাই ল'ম একেলগে। এতিয়া এইখিনি অকণমান টাইম সিজিবলৈ দিম এইদৰে। বাকলিখিনি অলপ অলপ সিজিছেই, এইদৰে চামুচেৰে অলপ হেৰি কৰি চাব সিজিছেনে নাই। ভালকৈ সিজিবলৈ দিব, নহ'লে খাবলৈ বেয়া লাগিব ভালকৈ নিসিজিলে। বাকলিখিনি এইদৰে এনেকৈ চামুচেৰে হেৰি কৰি চাব সিজিছেনে নাই ভালকৈ, আৰু সিজিলে এইখিনি নমাই থ'লে হ'ল। মোৰ এইখিনি সিজি গ'ল। এতিয়া আমি মিক্সিত এইদৰে 3 ফুটা মই নহৰু দিছোঁ, জলকীয়া দিছোঁ, আৰু কাচকলৰ সিজোৱা বাকলিখিনি দি দিছোঁ। ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিছোঁ অলপ, আৰু এইখিনি মই পিচি ল'ম। মিক্সিত ধুনীয়াকৈ পিচি ল'ম। এইখিনি ধুনীয়াকৈ গুড়ি হৈ গৈছে, আৰু যদি গুড়ি নহয় তেনেহ'লে অকণমান পানী দিবও পাৰে, বেছি নিদিব। তাৰপিছত এইদৰে কেৰাহীটো অকণমান গৰম হ'বলৈ দিব গেছত। কেৰাহীটো গৰম হোৱাত ইয়াতে আপোনালোকে অকণমান মিঠাতেল দি ল'ব। বেছি নালাগে, অকণমান মিঠাতেল দিলেই হ'ব। ইয়াতে মই অকণমান পিঁয়াজ দিছোঁ, একেবাৰে অকণমান পিঁয়াজ দিছোঁ। এতিয়া ইয়াতে মই পিচি থোৱা কাচকলখিনি দি দিম, আৰু এইখিনি অকণমান টাইম এইদৰে ভাজি থাকিম। গেছটো কিন্তু কমাই ৰাখিব, বেছি টাইম নালাগে, অকণমান টাইম এনেই ভাজিলেই হ'ল এইখিনি। কাৰণ আমি বাকলিখিনি সিজাই লৈছিলোঁ, সেইবাবে বেছি টাইম ভাজিব নালাগে। আৰু মই পিছোতে অলপ নিমখ দিছিলোঁ, অলপ কম হোৱা বাবে আৰু অলপমান দি লৈছোঁ। আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব নিমখটো। মই দুটামান লুচি আৰু ৰুটি বনাই লৈছোঁ ইয়াৰ লগত খাবৰ কাৰণে। আপোনালোকে যদি ইচ্ছা কৰে ভাতৰ লগতো খাব পাৰে, বিৰাটেই ভাল লাগে ভাতৰ লগত খায়ো। এয়া কেৰাহীত তেল গৰম হৈছেই, এয়া লুচি বনাব আৰম্ভ কৰিছোঁ। ফুলা ফুলা লুচি, আচলতে লুচি ফুলিলে খুব ভাল লাগে মনটো। পিঠা বনালেও যেতিয়া পিঠাবোৰ ধুনীয়া ধুনীয়া হয় খুব ভাল লাগে, আৰু বেয়া হ'লে একেবাৰে মনটো খুবেই বেয়া লাগে। সেইদৰে লুচি বনালেও যেতিয়া গোটেইবিলাক লুচি ফুলি থাকে ইমান ভাল লাগে মনটো। আৰু ৰুটিও বনাম দুটামান।
আৰু ইয়াৰ লগত আৰু কিবা কিবি আছে, চাই যাওক ভিডিঅ'টো। মোৰ লুচিখিনি বনাই হৈয়ে গৈছে। এতিয়া ৰুটিখিনি বনাই ল'ম। সেইখিনি বাৰু আপোনালোকক নেদেখাওঁ, গোটেইখিনি দেখালে বহুত দীঘল হৈ যাব ভিডিঅ'টো। চাওঁ আজি কোন সোমাইছে মোৰ কিটচেনত আৰু কি বনাই আছে। আহক মনে মনে চাওঁ কি বনাই আছে। চাওক মোৰ মানুহজনে কি বনাই আছে। কাচকলৰ পিটিকা বনাই আছে। ইয়াৰ কাৰণে পিঁয়াজ কাটি লৈছে আৰু মিহি মিহিকৈ জলকীয়া কাটি লৈছে আৰু এইখিনি প্ৰথমতে সানি লৈছে নিমখ অলপমান দি, আৰু কাচকলখিনিও ইয়াৰ লগতে পিটিকি লৈছে। আচলতে মোৰ মানুহজনৰ হাতখনত বিৰাটেই সোৱাদ আছে। যিকোনো পিটিকা বনালে খাবলৈ খুবেই সোৱাদ হয়। আৰু ঘৰত পিটিকা সদায় এখেতেই বনায়, মই নবনাওঁ। পিটিকা আচলতে এখেতৰ হাততহে বহুত ভাল হয়। সেইখিনি গোটেই পিটিকি লৈছে। এতিয়া ইয়াতে অকণমান কেঁচা মিঠাতেল দি লৈছে। ধুনীয়াকৈ এইখিনি সানি লৈছে। এয়া হৈয়ে গৈছে, কাচকলৰ পিটিকা ৰেডি হৈ গৈছে। এতিয়া কাচকল পিটিকাখিনি হৈ গৈছে। এতিয়া ৰঙালাও ভাজি অকণমান বনাম। কেৰাহীটো গৰম হ'বলৈ দি ইয়াতে অলপমান মিঠাতেল দি লৈছোঁ। ইয়াতে মই মিঠি গুটি দুটামান দি দিছোঁ আৰু অকণমান ইয়াতে পিঁয়াজ দি লৈছোঁ আৰু জলকীয়া দুটামান কেঁচিৰে কাটি দিছোঁ। আচলতে মই কেঁচিৰে জলকীয়া কাটোঁ। কি হ'ল, ছোৱালী যেতিয়া জন্ম হৈছিলে, তাই জন্ম হোৱাৰ পিছত মই কটাৰীৰে জলকীয়া কটা নাছিলোঁ আচলতে, তাইক পুৰিব বুলি, আৰু কেঁচিৰে কাটি কাটি সেই অভ্যাসটো মোৰ থাকিয়ে গ'ল। এতিয়াও মই কেঁচিৰে জলকীয়া কাটোঁ। আৰু ইয়াতে এতিয়া সোৱাদ অনুসৰি নিমখ অলপ দিছোঁ আৰু হালধি অলপমান দিছোঁ। এতিয়া এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ। এইখিনি অকণমান টাইম ভাজিব পিঁয়াজখিনি। আৰু ইয়াতে এতিয়া কাটি থোৱা ৰঙালাও, ইয়াতে মই পটল দুটা কাটি দিছোঁ আৰু জিকা দিছোঁ, আলু দিছোঁ আৰু মটৰ দিছোঁ। ৰঙালাও ভাজিত মটৰ দিলে খুব ভাল লাগে, চয়াবিন দিলেও খুব ভাল লাগে। মই আজি চয়াবিন দিয়া নাই। মটৰ আৰু জিকা আৰু পটল দিছোঁ, আলু দিছোঁ। এনেকৈ খায়ো খুব ভাল লাগে, বিশেষকৈ শুকান ৰুটিৰ লগত এইদৰে খাই খুব ভাল লাগে। এইখিনি এতিয়া অকণমান লৰাই দি মই অকণমান টাইম সিজিবলৈ দিম। এতিয়া ইয়াতে মই অলপ ঠাণ্ডা পানী দিছোঁ। পানীখিনি পিছত শুকুৱাই দিম। সিজিবৰ কাৰণে অলপ পানী দিছোঁ। এয়া হৈয়ে গ'ল আমাৰ ৰঙালাও ভাজি। এতিয়া পৰিৱেশন কৰিলেই হ'ল। চাই যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে আজিলৈ এৰিছোঁ ইমানতে। পুনৰ লগ পাম আন এটা নতুন ৰেচিপি লৈ। তেনেহ'লে আজিলৈ এৰিছোঁ। ধন্যবাদ।